এটা বিশেষ গৰিলা। মানুহৰ দৰে কথা পাতিব পাৰে এই গৰিলাই। বিখ্যাত হলিউডৰ অভিনেতাই সাক্ষাৎ কৰে এই গৰিলাক। এটা বিশেষ গৰিলা। মানুহৰ দৰে কথা পাতিব পাৰে গৰিলাই। বিখ্যাত হলিউডৰ অভিনেতাই সাক্ষাৎ কৰে এই গৰিলাক। আপুনি জানি আচৰিত হ'ব, এজন সাধাৰণ মানুহৰ দৰে এই গৰিলাই তাৰ আবেগ, অনুভূতি, ভাল লগা, বেয়া লগা অন্য মানুহৰ সৈতে ভাগ বতৰা কৰিব পাৰে। টিয়া চৰাইৰ দৰে শিকোৱা নহয়, সঁচাকৈ মানুহৰ লগত কথা পাতিব পাৰে। শুনি আচৰিত হ'ব, বিখ্যাত হলিউড অভিনেতা ৰবিন উইলিয়ামে এই গৰিয়ালক চাবলৈ গ'লে এই গৰিয়ালে উইলিয়ামৰ পকেটৰ পৰা মানিবেগ উলিয়াই আইডি চেক কৰে। আসল রবিন উইলিয়াম হয় নে নহয় নিশ্চিত হওয়ার পিছতহে খুব মনে তার সঙ্গে ভাব বিনিময় করা আরম্ভ করে। বন্যপ্রাণী হয়েও মানুষের দরে জীবন যাপন করে এই গরিলাটোয়ে। আনকি এই প্রাণীর একটা পোহনীয় মেকুরীও আছে। মেকুরী দেখাত বলর দরে আছিল, বাবে গরিলায় তার নাম দিয়ে অলবল। বিস্ময়কর এই গরিলার নাম কুকু, কিন্তু এটা পশু হয়েও এই গরিলায় কিদরে মানুষের ভাষা ব্যক্ত করে আর কিদরে মানুষের দরে মত প্রকাশ করব পারে। আমেরিকান মনোবিশেষজ্ঞ ফ্রেন্সান পেনি পেডারোহে বিশ্বাস করে যে এনে ধরনের প্রাণী সঠিক পরিবেশত রাখিলে মানুষের আচরণ শিকিব পারে আর সাইন ল্যাঙ্গুয়েজ অর্থাৎ অঙ্গি ভঙ্গির মাধ্যমে মানুষের সঙ্গে কথাও পাতিব পারে। সেই বিশ্বাসৰ পৰাই 1972 চনত চিৰিয়াখানাৰ পৰা এক বছৰ বয়সীয়াল এটা গৰিলাক লৈ আহে পেনিয়ে আৰু নাম দিয়ে কুকু। কুকু আছিল এটা আফ্ৰিকান ছোৱালী গৰিলা। পেনিয়ে প্ৰতিদিন নিয়মিতভাৱে কুকুক অংগী ভংগী শিকোৱা আৰম্ভ কৰে আৰু 5 বছৰ বয়সৰ ভিতৰত কুকুৱে 500তকৈ অধিক সংকেত শিকিছিল। এটা সাক্ষাৎকাৰত পেনিয়ে কয় যে যেতিয়া কুকুৱে সংকেত বা ছাইন লেংগুৱেজ শিকিব আৰম্ভ কৰিছে তেতিয়া কুকুৰ ব্যক্তিত্ব প্ৰকাশ পাবলৈ আৰম্ভ কৰে। এবাৰ এগৰাকী মহিলাই শিশুৰ সৈতে কুকুক চাবলৈ আহে আৰু তেতিয়াই কুকুৱে সংকেত দিয়ে শিশুক মই ভাল পাওঁ বুলি আৰু তাৰ পিছৰ পৰাই কুকুৱে কেৱল পুতলাক লৈ খেলিবলৈ আৰম্ভ কৰে। আনফালে পৃথিৱীৰ পৰা আফ্ৰিকান গৰিলা কমি যোৱাত পেনিও বিচাৰিছিল কুকুৰ এটা সংগী হওক। কুকুৰ ছবি অঁকাৰ হেঁপাহ আছিল। কুকুৰ চিত্ৰকৰ্মক লৈ নিউয়ৰ্কক এটা প্ৰদৰ্শনীও হৈছিল। কুকুৰ ছবি তুলিও ভাল পাইছিল। 7 বছৰ বয়সত নেশ্যনেল জিঅ'গ্ৰাফিক মেগাজিনৰ প্ৰথম পৃষ্ঠাত কুকুৱে তোলা তাৰ ছবিয়ে স্থান লাভ কৰে। 2018 চনত কুকুৱে মৃত্যুক আঁকোৱালি লয়। News Desk Report, TNL News.